Namaskar, Gaonchhar Jila Khobor Hoite Studio Ma Priyanka. Kola Khetor Nijukti Potro Bitoron Onusthan 1127 Grakhik Nijukti Potro Pradan Korise Mukhyamantri. Loka Nirman Bibhagot 266 Grakhik Nijukti Diya Hoise Chikitsa Shikha Aru Gobekhona Bibhagot 861 Grakhik Nijukti Diya Hoise. Etialoke 99097 Grakhik Nijukti Dise Rajya Sarkare. আজি আমাৰ বহুবিলাক ইঞ্জিনিয়ার নিযুক্তি হৈছে জুনিয়ৰ ইঞ্জিনিয়ার নিযুক্তি হৈছে দুইটা বিভাগতে আপোনালোক যাব গতিকে মই আশা কৰো যে আপোনালোকে অকণমান নিজৰ দায়িত্বক সুন্দৰভাৱে যদি আমি উপলব্ধি কৰো আৰু সুন্দৰভাৱে যদি আমি নিজক যিখিনি জ্ঞান আমি আহৰণ কৰিব পাৰিলো সেইখিনি জ্ঞানক যদি আমি ৰাইজৰ ভালৰ কাৰণে লগাব পাৰো তেতিয়া হলে আমি নিজেও আমাৰ জীৱন সমৃদ্ধ হ'ব আৰু আমি ৰাইজকো সহায় কৰিব পাৰিম আমাৰ ডিপাৰ্টমেণ্টৰ মান আমি বৃদ্ধি কৰিব পাৰিম 650 জন কনিষ্ঠ অভিযন্তাৰ নিযুক্তি এটা যথেষ্ট ডাঙৰ সংখ্যা আমাৰ ডিপাৰ্টমেণ্টত বহুবিলাক অভাৱ দূৰ হ'ব কিন্তু সংখ্যা দি অভাব দূর হলে নহয় তার লগত কোয়ালিটি টু গুণগত দিকটো থাকিব লাগিব আৰু নার্স সকলক হাঁহি দেখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সময়মতে বিয়াত বহাৰ বাবে উপদেশ দিলে মুখ্যমন্ত্রী গৰাকীয়ে লগতে মুখ্যমন্ত্রী কলে যে এতিয়াৰ পৰা সরকারি কর্মচাৰী চাকৰি কৰি থকা অৱস্থাত যদি কাৰোবাৰ মৃত্যু হয় তেনেহলে দৰমহাৰ 80% পত্নীয়ে লাভ কৰিব আৰু বাকি 20% বৃদ্ধ পিতৃ মাতৃয়ে লাভ কৰিব নগাঁও নলবাৰী কোকৰাজাৰ আৰু তিনিচুকীয়া নতুনকৈ নিৰ্মাণ হোৱা চাৰিখন চিকিৎসা মহাবিদ্যালয়ত আজি আমি 812 গৰাকী ষ্টাফ নাৰ্ছ আমি নিযুক্তি দিম এই প্ৰত্যেকখন চিকিৎসা মহাবিদ্যালয়তে আজিৰ পৰা 203 গৰাকীকৈ আমি ষ্টাফ নাৰ্ছ নিযুক্তি দিব পাৰিছো আৰু ইয়াৰ ফলত আমাৰ চিকিৎসা মহাবিদ্যালয় কেইখনতো নাৰ্ছৰ অভাৱ দূৰ হ'ব যোৱা বছৰতে আমি নগাঁও নলবাৰী আৰু কোকৰাজাৰ চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছিলোঁ আৰু এই বছৰ আমি তিনিচুকীয়াতো এডমিশ্যন দিবৰ বাবে গৈ আছোঁ প্ৰথম ফাৰ্ষ্ট MBBS বেটছ এইবাৰ তিনিচুকীয়াতো নামভৰ্তি কৰিব পাৰিব ইয়াৰ ফলত আমাৰ চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা 13 খনলৈ বৃদ্ধি পালে অহা বছৰ আমি গুৱাহাটীত আমাৰ ৰাজ্যৰ 14তম অৰ্থাৎ নাম্বাৰ 14 মেডিকেল কলেজখনো গুৱাহাটীত আমি আৰম্ভ কৰিম যাক আমি প্ৰাকজ্যোতিষপুৰ মেডিকেল কলেজ বুলি ইতিমধ্যে নামাকৰণ কৰিছোঁ অৰ্থাৎ অহা বছৰলৈ গৈ গৈ আমাৰ অসমত 14খন চিকিৎসা মহাবিদ্যালয় হ'ব আৰু তাৰ পৰৱৰ্তী বছৰত একেলগে আমি অসমত বঙাইগাঁও চৰাইদেউ আৰু বিশ্বনাথ আমি আৰু 3খন চিকিৎসা মহাবিদ্যালয় 2026 চনত আমি আৰম্ভ কৰিব পাৰিম 2025ত এখন প্ৰাগজ্যোতিষপুৰ অৰ্থাৎ অসমৰ 14তম চিকিৎসা মহাবিদ্যালয় হ'ব আৰু 2026 চনত আমি 3খন আৰু নতুন চিকিৎসা মহাবিদ্যালয় বিশ্বনাথ চৰাইদেউ আৰু বঙাইগাঁওত আমি আৰম্ভ কৰিব পাৰিম YBY ট্ৰেডিং এপৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে অসম আৰক্ষীৰ গোচৰ ৰুজু CID চাইবাৰ সেলে ৰুজু কৰিছে নিজাববীয়াকৈ গোচৰ ট্ৰেডিং এপ YBY কোটি কোটি টকা লুটাৰ পিছত হৰব হৈছে অসম আৰক্ষী উল্লেখ যে ট্ৰেডিং এপ YBY লুটিলে কোটি কোটি টকা YBY টার্গেট কৰিছিল শিক্ষক দিন হাজিৰা কৰা লোকক সৰ্বশান্ত হৈছে এতিয়া খাত খোৱা বহু লোক ট্ৰেডিং এপ যোগে লুণ্ঠন ৰাজক লোক গহপুৰ আৰু বিশ্বনাথত অব্যাহত আছে প্ৰতিক্ৰিয়া কোটি পুটি ভৰ টুপ দি শিক্ষক কৰ্মচাৰী দোকান পোহাৰীক লুটি পুটি পলাল YBY সোমাওতে বাম্পার অফার আছিল YBY কিন্তু উলাওতে কন্দুয়াই গল বিশ্বনাথ জেলার হাজার হাজার লোকক
YBY trading app or birute, horop, ohomaroki, CID and Nizabobekoi, Ruzukorise Gusor, Ohomaroki, Nozor, Police, Boyanok, Cyber Operator, Sokranto. Gusoro Tonibisto, Korahose, 111 IB, 3804, Aru 3162 oblique, Adi Kebato, Gusor, Ruzukora Hose, YBY trading or Zalot, Pora, Puktopoki, Paisolo Boytaroke, Aru Enebua trading or Pora, Atro, Takibolo Hokoke, Onrujanase, CID, ADZP, Munda Prasad Kupte. CID, Cyber Sele, Koribo, Online Proponsona Birute, Onu Hontan. Punor, Honor, Binimoy, Aroke, Puktopoki, Herwad Hon, Kuradibulu, Sesta, Koriboli, Ule Korise. Ohomaroki, CID, Cyber Sele, Bohu Gusoror, Guradise, Ton. News 18 not Asuti High Cut Card and Edre Prokakorise, ADZP, Munna Prasad, Gupta. হতিয়াকৈ ৰাজ্যত দেখিবলৈ পোৱা গৈছে সাইবাৰৰ জাল আৰু বিশেষকৈ YBY-ৰ যি ট্ৰেডিংৰ জৰিয়তে একাংশ দুষ্ট চক্ৰই যিদৰে ৰাজ্যজুৰি এখন জাল মেলিছিল আৰু সেই জালত কিন্তু বহুজন লোক সৰ্বসান্ত হৈছে আৰু এই বিষয়টোক লৈ বহু ভুক্তভোগী এই মুহূৰ্তত মুকলিভাৱে তেওঁলোকে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ইয়াৰ যদি হেহতিয়া উৎপত্তিস্থলী বা এখন বিশেষ জালৰ যদি যিটো তথ্য পোহৰলৈ আহিছে ইয়া বিশেষকৈ গহপুৰ বা বিশ্বনাথ আদি এই বিভিন্ন ধৰণৰ অঞ্চলৰ কিন্তু একাংশ লোকে এই ধৰণৰ জালখনত পৰিচিত হৈছে হেৰুৱাইছে তেওঁলোকৰ জমা ধন আৰু এই ধৰণৰ ঘটনাৰ পিছতে হাহাকাৰ কৰিবলগীয়া ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছে আৰু তেনে সময়তে আমি খবৰ লাভ কৰিছো যে অসম অসমাৰক্ষী ফালৰ পৰা এটা সোমটো কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে অসমাৰক্ষী ডিআইজি মুন্না প্ৰসাদ গুপ্তা ডাঙৰী আৰু তেওঁৰ পৰা মই পুনপুটীয়াকৈ জানিবলৈ চেষ্টা কৰিম যে হেহতীয়াকৈ কিদৰে এই জালখনৰ প্ৰৱণতা আৰু কিদৰে এই জালখনত পৰি থৈ একাংশই সৰ্বশান্ত হৈছে বা ইয়াৰ সজাগতামূলক কি ধৰণৰ মন্তব্য থাকিব তেওঁৰ পৰা পুনপুটীয়াকৈ জানিবলৈ চেষ্টা কৰিম এই ক্ষেত্ৰত মই এইটোকে ক'ব বিচাৰিম যে ৰাইজসকল সাৱধান হ'ব লাগে আৰু সজাগ হ'ব লাগে আৰু যিকোনো এপ ইনভেষ্টমেণ্ট এপ বা ইনভেষ্টমেণ্ট কিছুমান হোৱাটছআপ গ্ৰুপৰ জৰিয়তে মানুহক প্ৰবঞ্চনামূলকভাৱে ইনভেষ্টমেণ্ট কৰিবলৈ টুপ দিয়ে আৰু সেইবিলাকৰ পৰা আমি সাৱধান থাকোঁ যাতে তেনেকুৱা প্ৰবঞ্চনামূলক এপৰ থ্ৰুদি বা তেনেকুৱা হোৱাটছআপ গ্ৰুপ বা হোৱাটছআপ মেছেজৰ থ্ৰুদি আমি কোনো ৰাইজে যাতে নিজৰ পইচা ইনভেষ্ট নকৰে আৰু সাৱধান হৈ প্ৰপাৰ ভেৰিফিকেশ্যন নকৰাকৈ জেনুইন যিবিলাক তাৰ জেনুইননেছ ইত্যাদি ভেৰিফাই নকৰাকৈ কোনো ধৰণৰ যাতে এপৰ থ্ৰুদি ৰাইজে প্ৰবঞ্চনাৰ বলি নহয় তাৰ কাৰণে আমি সজাগ হ'ব লাগিব আৰু খুব সজাগ হ'ব লাগিব আৰু সাৱধানতা অৱলম্বন কৰিব লাগিব ডাবল ইনভেষ্টমেণ্ট বিশেষকৈ এই বিষয়টোক লৈ তেওঁলোকে টোপ পেলায় আৰু এই জালখনত বহুজন লোক সৰ্বশান্ত হৈছে আৰক্ষীৰ ফালৰ পৰা এনেকুৱা ধৰণৰ আপোনালোকে কেছ লৈছে কি ইনভেষ্টিগেশ্যন পাৰ্টটো কেনেকৈ আগবাঢ়িছে আমি ইতিমধ্যে এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু এনেকুৱা বিভিন্ন ধৰণৰ প্ৰবঞ্চনামূলকভাৱে তেওঁলোকে কৌশল অৱলম্বন কৰে গতিকে প্ৰলোভনত পৰিব নালাগে মানে যদি কোনোবাই কয় যে বহুত হাই ৰেট অফ ৰিটাৰ্ণ দিব বা তেনেকুৱা ধৰণৰ সেইবিলাক প্ৰলোভনত পৰিলে বিপদ হয় গতিকে খুব সাৱধান হ'ব লাগিব কোনো ধৰণৰ চাইবাৰ ক্ৰিমিনেলৰ জালত যাতে নপৰে তাৰ কাৰণে চাইবাৰ ক্ৰাইমৰ যিখিনি কৌশল তেওঁলোকে অপৰাধীবিলাকে অৱলম্বন কৰে তাৰ পৰা মানুহে সেইবিলাকৰ বিষয়ে সজাগ হ'ব লাগিব আৰু বিভিন্ন ধৰণৰ সজাগতামূলক মেটেৰিয়েল ইতিমধ্যে পাব্লিছ কৰা হৈছে আৰু সেইখিনিৰ বিষয়ে আমি সজাগ হ'ব লাগিব অসম আৰক্ষীৰ চাইবাৰ চেলটো বিশেষকৈ সক্ৰিয় আমি দেখিছোঁ বহুসংখ্যক লোকৰ আনকি পইচা উভতাই দিবলৈ এক প্ৰকাৰ সক্ষম হৈছে অসম আৰক্ষীয়ে ছাৰ এই চিষ্টেমটোতো কিবা তেনেকুৱা সুফল লাভ কৰিব নিশ্চয় 1930 যিটো হেল্পলাইন আছে সেইটোত যদি কাৰোবাৰ চাইবাৰ প্ৰবঞ্চনাৰ বলি হয় কোনো ধৰণৰ সময় নষ্ট নকৰাকৈ 1930 ৰিপৰ্ট কৰিব লাগে তেতিয়া তাৰ যোগেদি এটা ব্যৱস্থা আছে যে পইচাখিনি ক্ৰিমিনেলৰ হাতত নপৰাৰ আগতে বেংকিং ছিষ্টেমত ৰখোৱাৰ এটা ব্যৱস্থা আছে আৰু ঘূৰাই দিয়াৰ ব্যৱস্থা আছে সেইকাৰণে যদি কোনোবা চাইবাৰ ফাইনেন্সিয়েল ফ্ৰডৰ বলি হয় ইমিডিয়েটলি 1930 ইনফৰ্মেশ্যন দিব লাগে কিন্তু তাতোতকৈ ডাঙৰ কথা হ'ল যে সজাগ হ'ব লাগিব আৰু কোনো ধৰণৰ প্ৰবঞ্চনা বা প্ৰলোভনত পৰি যাতে নপৰে আৰু এই ধৰণৰ যিবিলাক প্ৰবঞ্চনামূলক এপ আছে বা হোৱাটছআপ গ্ৰুপ আছে বা মেছেজ আছে সেইবিলাকৰ পৰা সাৱধান থাকিব লাগিব আৰু সজাগ থাকিব লাগিব
Mohanogori Maligaon Hongkotit hoise ek joghoyno kando kam diyar poluhonore juwotik korise dhorhon Fokir San namor jubokjonor biruddhe dhorhonor obhijog uthapon hoise Kamakkha rail stationor homipor ghon jogholon di dhorhon korise juwotik graki joghoyno kandor pisote juwotik graki ISBT bas asthanot nomai dise lompot fokire কামৰ সন্ধানত বকুৰ ঘৰৰ পৰা উলাই আহিছিল যুৱতী গৰাকী গুৱাহাটীৰ ৰেপিড চালক হিচাপে কৰ্মৰত আছিল ফকিৰসান মালিগাঁও ফকিৰৰ হৈতে চিনাকি হৈছিল যুৱতী গৰাকী অভিযুক্ত ফকিৰৰ ঘৰ হৈছে মানকাছাৰ জিলাত জালুকবাৰী থানাত ফকিৰসানৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে এজাহাৰৰ পিছতে অভিযুক্ত ফকিৰক আটক কৰিছে আৰক্ষীয়ে কাম দিয়াৰ সলৰে প্ৰলোভনৰে এগৰাকী যুৱতীক ধৰ্ষণ কৰিছে এটা লম্পতে সান ফকিৰ নামৰ এই যুৱকজনৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে মহানগৰী মালিগাঁওত সংঘটিত হৈছে জঘন্য কাণ্ডটো কাম দিয়াৰ প্ৰলোভন দি যুৱতী গৰাকীক ধৰ্ষণ কৰিছে ফকিৰ সান নামৰ যুৱকজনৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে কামাখ্যা ৰেল ষ্টেচনৰ সমীপত ঘৰ জংঘলত নি যুৱতীক ধৰ্ষণ কৰিছে বুলি খবৰ আহিছে জঘন্য কাণ্ডৰ পিছতে যুৱতী গৰাকীক আইএছবিটিৰ বাস আস্থানত নমাই দিছে লম্পট ফকিৰে কামৰ সন্ধানত বকুৰ ঘৰৰ পৰা উলাই আহিছিল যুৱতী গৰাকী আৰু গুৱাহাটীত ৰেপিড চালক হিচাপে কৰ্মৰত আছিল ফকিৰ সান মালিগাঁওত ফকিৰৰ হৈতে চিনাকি হৈছিল যুৱতী গৰাকী আৰু তাৰপিছত কামৰ কথা কৈছিল আৰু তাৰ সেই কথাৰে সুযোগ ললে ফকিৰ সানে অভিযুক্ত ফকিৰৰ ঘৰ হৈছে মানকাছাৰ জিলাত জালুকবাৰী থানাত ফকিৰ সানৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে আৰু এজাহাৰৰ পিছতে অভিযুক্ত ফকিৰক আটক কৰিছে আৰক্ষীয়ে আমি ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক দীপাংকৰ হৈতে দীপাংকৰ আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিছো ঘটনা সন্দৰ্ভত নিশ্চয় এটা খুব লজ্জিত আৰু এটা ভয়ংকৰ খবৰ গুৱাহাটীবাসীৰ বাবে কাৰণ যিদৰে সৰ্বসাধাৰণে ৰেপিড চালকৰ সহায় লয় কিন্তু সেই ধৰণৰ এটা ঘটনাৰ মাজতে এগৰাকী যুৱতী যিগৰাকী যুৱতী আজি ভুক্তভোগী হৈ আৰক্ষীৰ থানাৰ কাষ চাপিছে আৰু তেনে সময়তে এজন অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰা অভিযুক্তৰ বৰ্তমান মুখমণ্ডল আমি দৰ্শকসকলক দেখুৱাই আছো য'ত স্পষ্ট হৈ পৰিছে তেওঁ এগৰাকী ৰেপিড চালক আৰু ৰেপিড চালকৰ সুবিধা লৈ কিদৰে গুৱাহাটী মহানগৰীৰ যি চালকৰ যি আৰোহীৰ আসনত যিসকল যুৱতী থাকে বা সেইসকল যুৱতীকে টাৰ্গেট কৰি এইবাৰ ৰঙাঘৰৰ আলহী হৈছে এইটো অভিযুক্ত আৰু এই মুহূৰ্তত মালিগাঁও আৰক্ষীয়ে বা জালুকবাৰী আৰক্ষীয়ে অতি সোধপোছ চলাই আছে এইটো অভিযুক্তক আৰু আজি হয়তো তেওঁ পুনৰ অতি ঘটনাৰ অতি সোধপোছৰ বাবে তেওঁক নিজৰ জিম্মাত ল'ব পাৰে কিন্তু ভুক্তভোগী যুৱতীগৰাকী আৰক্ষী কি ষ্টেটমেণ্ট দিছে তাৰ ভিত্তিত সেইগৰাকী অভিযুক্তৰ গোটেই শাস্তিৰ ব্যৱস্থাটো আৰক্ষীয়ে নিৰ্ণয় কৰিব কিন্তু গোটেই বিষয়টো খুব লজ্জাজনক কাৰণ এগৰাকী বকো অৰ্থাৎ কামৰূপৰ এগৰাকী যুৱতী গুৱাহাটীৰ কৰ্মৰ সন্ধানত আহিছিল আহি কাম বিচৰাৰ চলেৰে অতি কৌশলগতভাৱে এই ৰেপিড চালকে জালত পেলাবলৈ সক্ষম হৈছিল এইগৰাকী সেই ভুক্তভোগী যুৱতীগৰাকী গতিকে এই নিৰ্লজ্জ কাণ্ডৰ বিৰুদ্ধে আৰক্ষীয়ে কি ধৰণৰ বিহিত ব্যৱস্থা লয় অভিযুক্তটোৰ বিৰুদ্ধে সেয়া নিশ্চয় লক্ষণীয় হ'ব হয় যুৱতীগৰাকীয়ে আজি আহি উপস্থিত হৈছিল আৰু এই প্ৰথম চিনাকি আছিলে ৰেপিডৰ বুক কৰাৰ পিছতে এই ঘটনাটো হৈছে নহয় জানো নিশ্চয় যিহেতু যোৱাকালি গোটেই বিষয়টোক লৈ আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে আৰু গোচৰ ৰুজু কৰাৰ পিছত তাৎক্ষণিক এটা প্ৰভাৱ দেখিবলৈ পোৱা গৈছে যে যি ৱেষ্ট পুলিচ ডিষ্ট্ৰিক্টৰ আৰক্ষী আছে সেইখন আৰক্ষীৰ অভিযানত এইটো অভিযুক্তক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে আৰু গ্ৰেপ্তাৰ কৰি তেওঁক অতি খোজপোছ চলাই থকা হৈছে আৰু যি মুহূৰ্তত আমি যিটো দৃশ্যাংশ দৰ্শকসকলক দেখুৱাইছো এয়া স্বাস্থ্য পৰীক্ষা কৰোৱাৰ বাবে লৈ যোৱা হৈছে আৰু কিছু সময়ৰ পিছত তেওঁক চি জি এম কোৰ্টত হাজিৰ কৰোৱা হ'ব গতিকে আৰক্ষীয়ে হয়তো দুই তিনিদিনৰ ভিতৰত তেওঁক বাবে তেওঁক নিজৰ জিম্মাত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে পুনৰ এটা লজ্জাজনক ঘটনাই গুৱাহাটী মহানগৰী জোকাৰি গৈছে এটি এগৰাকী যুৱতীক অতি নিৰ্জম ঠাইলৈ নি দলবদ্ধ বা তেওঁ অকলে ধৰ্ষণ কৰাৰ তথ্য পোহৰলৈ আহিছে গতিকে পৰৱৰ্তী সময়ত আৰু ইয়াৰ আঁৰত কি খবৰ থাকে আমি দৰ্শকসকলক জনাই যাম হয় ধন্যবাদ জনাইছো দীপাংকৰ খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাই থান ষ্টিল নহয় ঈশ্বৰ সুপুৰিয়া হওক দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ এটা দিন স্বাধীনতা দিৱসক লৈ প্ৰস্তুতি প্ৰতিখন জিলা সদৰত চলিছে এতিয়া প্ৰস্তুতি খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱসৰ প্ৰস্তুতি চলাই থকা হৈছে আনহাতে স্বাধীনতা দিৱসৰ পেৰেডত ব্যস্ত হৈ আছে আৰক্ষী স্কাউট এণ্ড গাইডৰ লগতে শিক্ষাৰ্থী স্বাধীনতা দিৱসত যাতে কুটাঘাত কৰিব নোৱাৰে তাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে আৰক্ষী মহানগৰীৰ লগতে ৰাজ্য সীমান্তত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে প্রস্তুতি প্রায় সম্পূর্ণ হয়েছে অন্তিম অনুশীলন কব লাগবে মঙ্গলদৈর প্রস্তুতি প্রায় সম্পূর্ণ হয়েছে এই বিষয়ে আমাক সবিশেষ জানাব মঙ্গলদৈর সাংবাদিক নবজ্যোতি মহন্ত নিশ্চয়কৈ 78 অংক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ এটা দিন বাকী আৰু তেনে সময়ত দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশৰ লগতে মঙ্গলদৈটো মঙ্গলদৈ কাছাৰী মৈদানত পেৰেডৰ কাৰণে অনুশীলন চলাইছে আৰক্ষী এন চি চি লগতে কেইবাটাও দলে আমি দেখুৱাইছোঁ এয়া মঙ্গলদৈ কাছাৰী মৈদানৰ দৃশ্য আৰু মঙ্গলদৈ কাছাৰী মৈদানত 13টাকৈ দলে তেওঁলোকে
অনুশীলন চলাইছে মঙ্গলদৈ আৰক্ষী দল মঙ্গল আৰক্ষী মহিলা আৰক্ষী স্কাউট গাইড এন চি চি দলসমূহ ইতিমধ্যে তেওঁলোকে অনুশীলনত ব্যস্ত যিহেতু মাজত এটা দিন বাকী কি ক'ব যে কিমানটা টীমে দেখা যাব আছে কিমানটা টীম থাৰ্টিন এতিয়ালৈকে আছে আমাৰ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী স্কুল কলেজৰ আছে আমাৰ বাকী আমাৰ পুলিচৰ যিখিনি ৰেগুলাৰ থাকে আৰু এছ এছ বিও জইন কৰিব কালিৰ পৰা আমাৰ নিশ্চয়কৈ আমি দেখুৱাইছোঁ এইসকল মঙলদৈ মহাবিদ্যালয়ৰ ছাত্ৰী তেওঁলোকেও ছাত্ৰ ছাত্ৰী তেওঁলোকেও এই যি পেৰিয়ডত ভাগ লৈছে আমি ছাত্ৰ ছাত্ৰীসকলে পাহৰি চাচামে মই দেখুৱাইছোঁ মঙলদৈ কাছাৰী মৈদামৰ দৃশ্য এয়া আৰু মঙলদৈ কাছাৰী মৈদামত এই ধৰণে তেওঁলোকে অনুশীলন চলিছে পেৰিয়ডৰ কেনেকুৱা অনুভৱ স্বাধীনতা দিৱসক লৈ সাজু জয় হিন্দ ছাৰ বহুত এটা ভাল অনুভৱ আমি বহুত দিন হ'ল প্ৰেক্টিচ কৰা ছয় তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে ভাল লাগিছে সাজু হৈছে কেনেকুৱা লাগে স্বাধীনতা দিৱসটো আহিলে পেৰিয়ডত ভাগ ল'বা কেনেকুৱা অনুভৱ বহুত ভাল লাগে কাৰণ ইমান দিনে কষ্ট কৰি থকাটো কম্পিটিশ্যনৰ দিনা মানে যোনদিনাখন ৰিজাল্ট ডে হয় সেইদিনাখন বহুত ভাল লাগে আৰু স্বাধীনতা দিৱস অহাৰ লগে লগে যেতিয়া এই পেৰিয়ডত ভাগ লোৱা যায় নিজকে এটা গৌৰৱ অনুভৱ কৰা যায় য়েছ ছাৰ ডেফিনেটলি বহুত এটা প্ৰাউড ফিল হয় আমাৰ আৰু যেতিয়া ৰিজাল্টটো আমাক এনাউন্স কৰে যেতিয়া প্ৰাইজ থাকে তেতিয়া আৰু বেছি ভাল হয় ভাল লাগে কোন স্কুলৰ তোমালোক ধোলা হাইস্কুলৰ ধোলা হাইস্কুল কেনেকুৱা চলিছে ভালে চলিছে কেনেকুৱা লাগে এনেকুৱা সময়ত যেতিয়া পিৰিয়ডত অংশগ্ৰহণ কৰা যায় কেনেকুৱা লাগে ভালে লাগে বহুত ভাল লাগে আগতে কৰিছিলা আগতে কৰিছিলোঁ চাৰিবাৰ কৰিলোঁ বহুত এক্সপিৰিয়েঞ্চ মানে বহুত ভাল লাগিছে আজি বহুত ভাল লাগিছে 15 আগষ্টৰ কাৰণে বহুত মানে মানে বহুত ভাল লাগিছে আৰু চকৈ অকল ছাত্ৰ ছাত্ৰী আৰক্ষী ইতিমধ্যে কৈছোঁ যিহেতু স্বাধীনতা দিৱসক লৈ যিহেতু মাজত মাত্ৰ কিছু মুহূৰ্ত এটা দিন বাকী জানে সময়তে এই ধৰণে আৰক্ষী ছাত্ৰ ছাত্ৰীসকলে পেৰিয়ডত অনুশীলন কৰা দেখিবলৈ পোৱা গৈছে মঙলদৈ কাছাৰী মৈদামত ইফালে যোৰহাট জিলাতো পূৰ্ণ প্ৰস্তুতি চলিছে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ যোৰহাট চৰকাৰী বালক বিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা স্বাধীনতা দিৱসৰ পেৰিয়ডৰ অনুশীলনত ব্যস্ত হৈছে আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ পৰা আৰম্ভ কৰি এন চি চি কেডেটলৈকে জিলাখনত যাতে কোনোধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় সেই লৈও নিশ্চিত নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষী প্ৰশাসনে এই সন্দৰ্ভত আগবঢ়াইছো দিগন্ত হাজৰিকাৰ এক বিশেষ প্ৰতিবেদন চাওক যিহেতু 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ এটা দিন বাকী আছে আৰু এই মুহূৰ্তত সৰ্বত্ৰ প্ৰস্তুতি চলিছে দেশৰ স্বাধীনতা 78 সংখ্যক স্বাধীনতা দিৱসক লৈ আৰু ইতিমধ্যে আমি যদি চাওঁ এই মুহূৰ্তত আৰক্ষী প্ৰশাসনেই হওক বা চি আৰ পি এফ জোৱানেই হওক বা ভাৰতীয় সেনাৰ জোৱানেই হওক প্ৰতিটো আচলতে বিভাগৰে দেখিবলৈ পোৱা গৈছে খুব সুন্দৰ ইয়াতে মাৰ্চ পাষ্ট প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে আৰু আমি গোটেই কথাখিনি জিলা উপায়ুক্ত আছে পুলক মহন্ত ডাঙৰীয়া আছে আৰক্ষী অধীক্ষক আছে শ্বেতাংগ মিশ্ৰ ডাঙৰীয়া আমি দুয়োগৰাকীৰ পৰা গোটেই কথাখিনি অকণমান জানিব লাগিব কি কি কাৰ্যসূচী থাকিব বা এইবাৰ এই যি স্বাধীন 78 সংখ্যক স্বাধীনতা দিৱসৰ কেনে প্ৰস্তুতি চলিছে গোটেই কথাখিনি আমি জিলা আয়ুক্ত ডাঙৰীয়াৰ পৰা গোটেই কথাখিনি জানিবলৈ চেষ্টা কৰিম যিহেতু ছাৰ প্ৰস্তুতি চলি আছে গোটেই কথাখিনি কেনেকুৱা ধৰণৰ কাৰ্যসূচী হ'ব কোনগৰাকী মন্ত্ৰীয়ে ইয়াতে পতাকা উত্তোলন কৰিব গোটেই কথাখিনি কোনগৰাকী মাননীয়ে পতাকা উত্তোলন কৰিব এতিয়া আমি চৰকাৰৰ পৰা পাবলৈ আছে কিন্তু এগৰাকী ভি ভি আই পি আহিব আমি সেই মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰাৰ পিছত আমি তেখেতক ইয়ালৈ আনিম তেখেতে অভিবাদন ল'ব তাৰপিছতে তেখেতে ৰাইজৰ উদ্দেশ্যে দুআষাৰ ক'ব কুচকাৱাজ হ'ব আৰু যিহেতু এইবাৰ খুব গৰম আমি এটা সংক্ষিপ্ত কালচাৰেল ফাংচন আমি ৰাখিছোঁ প্ৰায় আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ নমস্কাৰ এইটো মাই থান ষ্টিল নহয়।